পৰিৰূপ আমি দেখিছোঁ ব্যক্তিগেল কথাটো যে সদনাথ ৰন্ধাৰ কাৰ্যযন্ত্ৰ সভাই সমগ্ৰ অসমৰ আজি জিলা সদৰ। আমিও বাঁচকা জিলা ছাত্ৰ ৰন্ধাই আজি আপোনালোকে জানে মানে চৰকাৰখন এনেকুৱা এখন চৰকাৰ যিখন চৰকাৰ একমান নিৰ্লজ্জ চৰকাৰ আৰু ৰঞ্জিত দাস যোগান মন্ত্ৰী যে আপোনালোকে চাই যদি দেখে আজি দিন মাহ বুলি কথা নাই ঘণ্টাৰ ঘণ্টা মানে বস্তুৰ দামৰ যিটো পাৰ্থক্য আপোনালোকে জানে পেট্ৰল ডিজেলৰ দাম আজি মানে 100 টকাতকৈও বেছি গ'ল আৰু খাদ্য সামগ্ৰী আপোনালোকে মিঠাতেল দালিৰ পৰা আৰম্ভ কৰি পিঁয়াজৰ পৰা আৰম্ভ কৰি আমাৰ ঘৰুৱা যিখিনি ইন্ধন গেছ এই ইন্ধন গেছবিলাকৰ প্ৰতি চাই যদি মানে প্ৰতিটা ঘণ্টাত বস্তুবিলাকৰ দাম পাৰ্থক্য দেখিবলৈ পাই গৈছে আৰু অসমত এনেকুৱা এটা সময় যে আমি বিচাৰিছিলোঁ যে চৰকাৰখনে যে অসমৰ মানুহৰ বা সমগ্ৰ ভাৰতবৰ্ষতে খাদ্য সামগ্ৰী যিবিলাক আমাৰ অতি খাদ্য সামগ্ৰী খাদ্য সামগ্ৰী বস্তুবিলাকৰ দাম মূল্যবৃদ্ধি হ্ৰাস কৰিব। কিন্তু আমি দেখিছোঁ যে আজিৰ তাৰিখত আমাক কৈ সদম ছাত্ৰ আন্দোলন কৰা সংগঠন আচলতে আছোঁ বা সদম ছাত্ৰ আন্দোলন কৰা এটা সংগঠন নহয়, আমি হ'ল জনসাধাৰণৰ লগত থকা সংগঠন, ৰাইজৰ লগত থকা সংগঠন। আমাৰ অভাৱ অভিযোগৰ কথা আমি দাবী সাব্যস্ত কৰিমে আৰু আমি সেইকাৰণে কৈছোঁ যে সদম ছাত্ৰ সন্থাই আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ দ্বাৰা সত্যাগ্ৰহ আমি ক'ব বিচাৰিছোঁ যে অসমৰ আমাৰ অসমৰ মানুহৰ যে খাদ্য সামগ্ৰী পেট্ৰল ডিজেলৰ হ্ৰাস কৰে আমি দাবী সাব্যস্ত কৰিছোঁ মুখ্যমন্ত্ৰী যোগান মন্ত্ৰী আচলতে আছে বিজেপি চৰকাৰখনে কি কৰিব বিচাৰিছে নাজানো যে তেখেতসকলৰ কথা আৰু কামৰ পাৰ্থক্য আমি দেখিবলৈ পাইছোঁ যে কৈছিল যে মানে ইলেকশ্যন নিৰ্বাচন আহিব নিৰ্বাচনৰ আগে মানে কৈছিল যে অসমৰ মানুহৰ মানে অসমৰ মানে খাতি খোৱা মানুহৰ বা সমস্যাবিলাক আমি মানে পুংখানুপুংখ মানে সমাধান কৰিম। কিন্তু আমি দেখিবলৈ পাইছোঁ যে প্ৰেক্টিকেল কিছুমান কথা আপোনালোকে চাওক যে আজি আমি আন্দোলন কিয় কৰিব লগা হ'ল যে আজিৰ তাৰিখত আপোনালোকে পৰহিলৈকে মানে প্ৰতিটা মুহূৰ্তত প্ৰতিদিনে যে পেট্ৰল ডিজেলৰ সামগ্ৰীৰ দাম বা ইন্ধন গেছৰ দাম বা খাদ্য সামগ্ৰীৰ দাম আপোনালোকে পাৰ্থক্য দেখিছে। গতিকে আমি এই প্ৰতিবাদৰ কাৰ্যসূচীৰ দ্বাৰা আমি দাবী সাব্যস্ত কৰিব বিচাৰিছোঁ বা জনাব বিচাৰিছোঁ যে অতি শীঘ্ৰে যাতে কালিৰ পৰা যে বস্তু বাহিনীৰ দাম ইন্ধন গেছৰ দাম ঘৰুৱা সামগ্ৰীৰ যিবিলাক দাম এইবিলাক যাতে হ্ৰাস কৰে তাৰে প্ৰতিবাদৰ আজি বাঁচকা জিলা ছাত্ৰ সন্থাই আমি বিভিন্ন সংগঠনৰ সহযোগত আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু পৰৱৰ্তী সময়ত অহা 6 তাৰিখে প্ৰতিখন আঞ্চলিকে ইয়াত ধৰ্ণা কাৰ্যসূচী হ'ব আৰু পৰৱৰ্তী সময়ত সদম ছাত্ৰ সন্থাৰ নিৰ্দেশ মৰ্মে বা আমি স্থানীয় সংগঠন হিচাপে কেনেকুৱাকৈ পাৰোঁ তেনেকুৱা ধৰণে আমি প্ৰতিবাদ অব্যাহত ৰাখিম আৰু মই ভাবোঁ পৰৱৰ্তী সময়ত ইয়াতকৈ আৰু ভয়াৱহ আন্দোলন গঢ়ি তোলা হ'ব। গতিকে আমি এই প্ৰতিবাদী কাৰ্যসূচীৰ দ্বাৰাই মই এই মুখ্যমন্ত্ৰী যোগান মন্ত্ৰী বা ইণ্ডিয়া গভৰ্ণমেণ্টক বিজেপি চৰকাৰখনক আমি সুকীয়া দিব বিচাৰিছোঁ যাতে এই আজিৰ পৰা যাতে আমি খাদ্য সামগ্ৰীৰ দাম বা আমাৰ অত্যাৱশ্যক সামগ্ৰীৰ দাম উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট খপ্ত কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।